এটা হত্যাকাণ্ড, তিনিওটাতে ঘাতকৰ অস্ত্ৰ পতাৰ গুটি। পতাৰ গুটিৰে মূৰত মৰিয়াই সচনত কন্যাই ললে মাতৃৰ প্ৰাণ। ঘাতকৰ সহজ অস্ত্ৰ হৈ পৰিছে নেকি পতাৰ গুটি? গুৱাহাটী মহানগৰীত নিতৌ বৃদ্ধি হৈছে অপৰাধজনিত ঘটনা। অপৰাধীৰ ৰম্যভূমি পৰিণত হৈছে গুৱাহাটী মহানগৰ। শেহতীয়াকৈ মহানগৰীত এনে অপৰাধজনিত ঘটনা প্ৰায়ে সংঘটিত হৈছে পাৰিবাৰিক কাৰণত। শনিবাৰে সচলত তানিয়া নামৰ টেনিছ খেলুৱৈগৰাকীয়ে খেলৰ ট্ৰফি আৰু পতাৰ গুটিৰে মৰিয়াই মাতৃক হত্যা কৰা ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে। এই ঘটনাৰ পূৰ্বেও মহানগৰীত পতাৰ গুটি ব্যৱহাৰ কৰি ঘাতকে সংঘটিত কৰিছিল হত্যাকাণ্ড। মহানগৰীত তিনি বছৰত সংঘটিত তিনিটা হত্যাকাণ্ডত ঘাতকে ব্যৱহাৰ কৰিছিল পতাৰ গুটি। ঘটনা এক, স্থান বেলতলা চন্দননগৰ। চন 2021 চনৰ ছেপ্টেম্বৰ মাহ। ননিগোপাল বৰুৱা দম্পতীক নৃশংসভাৱে হত্যা লগুৱাৰ। নিশা শুৱাপাতিত থকা অৱস্থাতে বৰুৱা দম্পতীক পতা গুটিৰে বৰিয়াই বৰিয়াই হত্যা কৰিছিল লগুৱাই। ঘটনা দুই, উজান বজাৰৰ ডিম্পল কুমাৱতক হত্যা। পৰিয়ালৰ আত্মীয় আশিক গুপ্তাই হত্যা কৰিছিল ডিম্পলক পতা গুটিৰে মূৰত আঘাত কিশোৰীগৰাকী। ঘৰত কোনো নথকাৰ সুযোগ লৈ পৰিয়ালৰ আত্মীয় আশিক গুপ্তাই হত্যা কৰিছিল ডিম্পলক। শেহতীয়া তৃতীয়টো পতাগুটি আক্ৰমণৰ ঘটনা ঘটিল মহানগৰীৰ ভি আই পি বৰবতৰীয়াত। কন্যা তানিয়া কুমাৰীৰ আক্ৰমণত মৃত্যু ঘটিল মঞ্জু দেৱীৰ। আমাৰ যোৱাকালি পূৰ্ণিমা মেনচন নামৰ সচলত যোনটো এপাৰ্টমেণ্ট আছিলে তাতে এজনী মহিলা মাৰ্ডাৰ হৈছে বুলি খবৰ এটা আহিছিলে। তাৰপাছত আমাৰ পুলিচ টীম গ'ল। যোৱাৰ পাছত সেই মাৰ্ডাৰ লগত যেতিয়া জড়িত তানিয়া কুমাৰী নামৰ 18 বছৰীয়া ছোৱালীজনীক আপোনাৰ পুলিচে কৰায়ত্ব কৰে আৰু বৰ্তমান আমাৰ তদন্ত চলি আছে। এটা মুং বা গোচৰো দিছপুৰ থানাত ৰেজিষ্টাৰ হৈছে। আপোনাৰ মাকৰ লগত অলপমান হতাহতি লাগে। তাৰপাছত আপোনাৰ হতাহতি লগাৰ পাছতে শিলপতা এটাৰে মানে মাকৰ আঘাত হৈ পাছত তেখেতৰ মৃত্যুবৰণ কৰে। পৰিয়াল কেন্দ্ৰিক মনোমালিন্যবোৰ শেহতীয়াকৈ হত্যাকাণ্ড ৰূপ লোৱাটো নিশ্চিতভাৱে উদ্বিগ্নতাৰ কাৰণ হৈ পৰিছে। পতাগুটিও এতিয়া ঘাতকৰ অস্ত্ৰ হৈ উঠাটো চিন্তনীয় হৈ পৰিছে। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।